প্রধানমন্ত্রী নরেন্দ্র মোদীলৈ বিশেষ উপহার দেশের আটাইতকৈ ধনী ব্যক্তি গৌতম আদানীর। মোদীক উপহার দি কৃতজ্ঞতা প্রকাশ করব আদানীয়ে। পরম মিত্র মোদীক কি উপহার দিব আদানীয়ে? মোদীক কিয় উপহার দিব খুঁজিছে আদানীয়ে? নাম তেওঁ গৌতম আদানী, আদানী গ্রুপর প্রতিষ্ঠাপক। গুজরাটের ধনকুবের গৌতম আদানী এতিয়া দেশের আটাইতকৈ ধনী ব্যক্তি। ইমানেই নহয়, আদানী হৈছে 125 বিলিয়নেরে বিশ্বৰ তৃতীয় ধনী ব্যক্তি। যোৱা ছেপ্টেম্বৰ মাহত 155 বিলিয়ন ডলাৰেৰে বিশ্বৰ দ্বিতীয় ধনী ব্যক্তিও হৈছিল আদানী। এইগৰাকী গৌতম আদানী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰম মিত্ৰ। 2014 চনলৈকে দেশৰ 10গৰাকী ধনী ব্যক্তিৰ তালিকাটো স্থান লাভ কৰা নাছিল এই গৌতম আদানীয়ে। কিন্তু 2014 চনৰ পৰাই এইগৰাকী গৌতম আদানীৰ কপাল ফুলিল। আদানীৰ কপাল এনেদৰেই ফুলিল যে মাত্ৰ 8টা বছৰৰ ভিতৰতে এতিয়া বিশ্বৰ তৃতীয় ধনী ব্যক্তি হ'লগৈ আদানী। নৰেন্দ্ৰ মোদীয়ে দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাছৰে পৰা দ্ৰুত গতিৰে আগবাঢ়িছে গৌতম আদানীৰ ব্যৱসায়। কেন্দ্ৰত বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছতে আদানী গ্ৰুপে দেশৰ প্ৰাকৃতিক সম্পদৰ ভাণ্ডাৰ, বিমানবন্দৰৰ বিভিন্ন ৰাজহুৱা খণ্ডৰ বিভিন্ন প্ৰতিষ্ঠান আদিক কব্জা কৰিবলৈ আৰম্ভ কৰে। এই আদানী গ্ৰুপৰ মালিক গৌতম আদানীয়ে এইবাৰ জনতাৰ পক্ষত থকা দেশৰ একমাত্ৰ ৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান NDTVকো কব্জা কৰিছে। অৰ্থাৎ NDTVক কব্জা কৰি প্ৰধানমন্ত্ৰী মোদীক উপহাৰ আদানীৰ। পৰম মিত্ৰক উপহাৰ দি কৃতজ্ঞতা প্ৰকাশ আদানীৰ। উল্লেখযোগ্য যে যোৱা ছেপ্টেম্বৰ মাহতে গৌতম আদানীয়ে NDTVৰ 29.18% শ্বেয়াৰ লাভ কৰা বুলি বাতৰি প্ৰকাশ পাইছিল। ইমানেই নহয়, আদানীলৈ NDTVৰ অন্য 26% শ্বেয়াৰো ক্ৰয়ৰ সুযোগ আহে। অৱশেষত CEBIৰ অনুমোদন লাভ নকৰাৰ বাবে উক্ত 26% শ্বেয়াৰ কব্জা কৰিব পৰা নাছিল আদানীয়ে। শেহতীয়াকৈ CEBIয়ে আদানীক NDTVৰ অন্য 26% শ্বেয়াৰ ক্ৰয়ৰ অনুমোদন জনায়। ইয়াৰ লগে লগে NDTVত আদানীৰ গ্ৰুপত শ্বেয়াৰ 55%লৈ বৃদ্ধি পাব। এক কথাত ক'বলৈ গ'লে এইদৰেই একেবাৰে NDTV আদানীৰ কব্জাত সোমাই পৰিল। এইদৰে দেশৰ জনতাই ভৰসা কৰিব পৰা দেশৰ একমাত্ৰ সংবাদ প্ৰতিষ্ঠানটো মোদীৰ পৰম মিত্ৰৰ হাতলৈ গুচি যাব। NDTVয়েও মোদীৰ বন্দনাত ব্যস্ত হ'ব। এতিয়া প্ৰশ্ন হয়, আদানীয়ে কিয় NDTVক ক্ৰয় কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিছে? উল্লেখ্য যে 2014 চনত কেন্দ্ৰত নৰেন্দ্ৰ মোদীয়ে ক্ষমতা দখল কৰাৰ লগে লগে দেশৰ সকলোবোৰ সংবাদ প্ৰতিষ্ঠানেই চৰকাৰী মুখপাত্ৰত পৰিণত হয়। সঠিক খবৰ দিয়াৰ পৰিৱৰ্তে জনতাৰ মাজত প্ৰপাগণ্ডাহে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰে। চৰকাৰক প্ৰশ্ন কৰাৰ সলনি প্ৰধানমন্ত্ৰী মোদীক প্ৰশ্ন কৰি ৰাইজৰ পক্ষত থকাৰ সলনি প্ৰশস্তি কীৰ্তন কৰাত দিন ৰাতি কালক্ষয় কৰে। দেশৰ সকলোবোৰ সংবাদ প্ৰতিষ্ঠানেই চৰকাৰী ভিত্তত পৰিণত হোৱাৰ সময়তে একমাত্ৰ NDTVয়ে জনতাৰ পক্ষত থিয় দি আহিছে, প্ৰধানমন্ত্ৰী মোদীক প্ৰশ্ন কৰি আহিছে, চৰকাৰী নীতিক ক্ষুৰধাৰ সমালোচনা কৰি আহিছে, চৰকাৰৰ সকলো দোষ ভুল ত্ৰুটি জনতাৰ সন্মুখত উদঙাই দি আহিছে। দেশৰ সাম্প্ৰদায়িক শক্তিৰ কু অভিসন্ধি আৰু ষড়যন্ত্ৰসমূহ জনতাৰ সন্মুখত উন্মুক্ত কৰি আহিছে। NDTVয়ে প্ৰধানমন্ত্ৰী মোদীৰ ব্যৰ্থতা, ভুৱা অভিনয়, মিথ্যাচাৰ, আভুৱা সকলোবোৰ উদঙাই আহিছে। NDTVয়ে প্ৰায়েই মোদীৰ মুখাৰ আঁৰৰ মুখা খুলি আহিছে। সেয়েহে বিজেপিৰ নেতাকৰ্মী হিন্দুত্ববাদী শক্তি আৰু প্ৰধানমন্ত্ৰী মোদীৰ শত্ৰুত পৰিণত হৈছিল NDTV। এতিয়া সেই শত্ৰুকে ক্ৰয় কৰি প্ৰধানমন্ত্ৰী মোদীৰ পৰম মিত্ৰ গৌতম আদানীয়ে মোদীক বন্ধুত্বৰ উপহাৰ দিব। অৰ্থাৎ পৰম মিত্ৰ নৰেন্দ্ৰ মোদীয়ে এটাৰ পাছত এটাকৈ ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান, প্ৰাকৃতিক সম্পদৰ ভাণ্ডাৰ নিজৰ হাতত গতাই দিয়াৰ প্ৰতিদান দিব গৌতম আদানীয়ে। ভিডিঅ' এডিটৰ প্ৰসিদ্ধৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।